কিন্নৰৰ হত্যাকাণ্ড, আমদাদুল ইসলামৰ মৃততে উদ্ধাৰ, নতুন নতুন এতিয়া ঘটনাৰ তথ্য পোহৰলৈ আহিছে। এই তথ্যবোৰ আমি আপোনালোকক জনাম, লগতে ৰাধা ৰজি মহিমাৰ পাছত এবাৰ যাৰা কোন এই যাৰা সেইখিনিও আপোনালোকক জনাম। কিন্তু তাৰ পূৰ্বে আন কেতবোৰ খবৰো আছে। যিহেতু আমদাদুলৰ এই মৃত্যু ৰহস্য সন্দৰ্ভত বহুকেইজনৰ খোদপোষ চলোৱা হৈছে, তাৰে ভিতৰত এজন হৈছে হামিদুল ইছলাম। সেইগৰাকী হামিদুল ধুবুৰীৰ বিলাসীপাৰাৰ বাসিন্দা, কিন্তু তেওঁ আছিলগৈ শিৱসাগৰ। তেওঁৰ লগত যিটো মোবাইল উদ্ধাৰ হৈছিল, সেই মোবাইলটো আছিল আমদাদুলৰ, আমদাদুল ওৰফে প্ৰিয়ংকা, যিগৰাকী কিন্নৰৰ ইতিমধ্যে মৃত্যু হৈছে। কিন্তু এই সমগ্ৰ ঘটনাত হামিদুল কিয় সোমাই পৰিল? হামিদুল এজন ৰাজমিস্ত্ৰীৰ যোগালী হয়, গুৱাহাটীৰ নালাপাৰাত আছিল, আৰু প্ৰিয়ংকা ওৰফে আমদাদুল ইছলামৰ সৈতে আছিল বুলি কোৱা হৈছে। একাংশই এইবুলিও কৈছে যে এইগৰাকী হামিদুল আমদাদুল অৰ্থাৎ প্ৰিয়ংকাৰ প্ৰেমিক আছিল। মোবাইলটো মই কিনি লৈছো স্যার, এক বছৰ আগত মই কিনি লৈছো মোবাইলটো। জি স্যার, কাৰ পৰা? হা, কাৰ পৰা কিনিছিল? প্ৰিয়ংকাৰ পৰা। যি কি নহওক, এই সমগ্ৰ ঘটনা সন্দৰ্ভতেই যিহেতু এই হামিদুলক শিৱসাগৰৰ পৰা কৰায়ত্ব কৰি অনা হৈছে আৰু বৰ্তমান আদালতত হাজিৰো কৰোৱা হৈছে, সেই সময়তেই হামিদুলে বাৰে বাৰে চিঞৰি ক'লে যে মোক ফচোৱা হৈছে, মই কোনো ভুল কৰা নাই। হামিদুলৰ পিতৃও আহিছে আনকি নিজৰ পুত্ৰক জামিনত মোকলাই দিবলৈ। পিতৃয়ে কৈছে যে হামিদুলে আমদাদুল অৰ্থাৎ যিগৰাকীৰ মৃত্যু হৈছে তেওঁৰ পৰা মোবাইলটো ক্ৰয়হে কৰিছিল, আজিৰ পৰা কেইমাহমান পূৰ্বে মোবাইলটো ক্ৰয় কৰিছিল, আৰু সেই মোবাইলটো ক্ৰয় কৰাৰ বাবেই মোবাইলটো তেওঁৰ সৈতে আছিল, হামিদুলৰ সৈতে, আৰু সেই মোবাইলটো ট্ৰেক কৰি আৰক্ষীয়ে হামিদুলক কৰায়ত্ব কৰিছে। ইয়াত তেওঁৰ কোনো ভুল নাই, মোবাইল ক্ৰয় কৰাটো কেতিয়াও অপৰাধ হ'ব নোৱাৰে বুলি হামিদুলৰ পিতৃয়ে দাবী কৰিছে। শুনিলোঁ তাৰ মোবাইলটো কিনিছে বহুত দিন হ'ল, এইটো ঘটনাত আমাৰ ল'ৰা কেনেকৈ জড়িত থাকিব? আমাৰ ল'ৰা মোবাইল কিনেতো কিনিছে বহুত দিন আগত। কিন্তু এই সমগ্ৰ ঘটনা সন্দৰ্ভত এতিয়াও ৰহস্য সোমাই আছে, যিহেতু একৰাকী কিন্নৰে কৈছিল যে হামিদুল বোলাজন প্ৰকৃততে আমদাদুল ওৰফে প্ৰিয়ংকাৰ প্ৰেমিক আছিল, তেওঁলোকে নালাপাৰাত একেলগে আছিল। আৰু আৰক্ষীয়েও যিখিনি তথ্য পাইছে, সেই তথ্যৰ আধাৰত এটা কথা স্পষ্ট হৈছে, প্ৰায় স্পষ্ট হৈছে যে এই হামিদুল এই আমদাদুল ইছলামৰ মৃত্যুৰ আগদিনালৈকে গুৱাহাটীতে আছিল। হঠাৎ তেনেহ'লে তেওঁ কিয় শিৱসাগৰলৈ পলাই গৈছিল? মুঠতে এতিয়াও সকলো ধুঁৱলি কুঁৱলি হৈ আছে, ৰহস্যৰ আৱৰ্তত আছে। মুঠতে আৰক্ষীয়ে তদন্ত চলাই আছে যদিও এতিয়াও বহুখিনি কথা পোহৰলৈ অহা নাই। তাৰ মাজতে আহিছে এইগৰাকী যাৰাৰ প্ৰসংগ। ইয়াৰ পূৰ্বে ৰাধা, ৰজি, মহিমা এইবোৰ কিন্নৰক আৰক্ষীয়ে জেৰা চলাইছিল, যিকেইগৰাকী কিন্নৰ লগৰ আছিল আমদাদুল ওৰফে প্ৰিয়ংকাৰ। ইতিমধ্যে আমদাদুল ওৰফে প্ৰিয়ংকাৰ মাতৃয়েও সেইখিনি কথা উল্লেখ কৰিছিল, ৰাধা, ৰজি, মহিমাৰ নাম পোনপটীয়াকৈ কৈছিল। আৰু তাৰ পাছত এইবাৰ এইগৰাকী যাৰাক এইবাৰ আৰক্ষীয়ে জেৰাৰ বাবে লৈ গ'ল, গুৱাহাটীৰ জাপৰি গোগৰ পৰা উঠাই লৈ গ'ল যাৰাক। আৰু যাৰা নামৰ এই কিন্নৰ গৰাকীক উৰে নিশা জেৰা চলালে চানমাৰি আৰক্ষী। ক্ৰাইম ব্ৰাঞ্চৰ বিষয়েও জেৰা চলালে আৰু বিভিন্ন তথ্য পাতি আহৰণ কৰিলে। পাছত অৱশ্যে যাৰাক মুকলি কৰি দিয়া হৈছে। কিন্তু এই যাৰা বা ৰাধা, ৰজি, মহিমা মুঠতে যিয়েই নহওক কিয়, এই সমগ্ৰ ঘটনা জিলেপীৰ পাকৰ দৰে এতিয়া পাক খাই পৰিছে। মূল অভিযুক্ত বা মূল কাল্প্ৰিত এতিয়াও কৰায়ত্ত হোৱা নাই। আশা কৰি আছে সকলোৱে, যিহেতু আৰক্ষীয়ে জোৰদাৰ গতিত তদন্ত চলাই আছে, অতি শীঘ্ৰেই ইয়াৰ আঁৰত থকা মূল মাষ্টাৰ মাইণ্ড জালত পৰিব।